আজি মহাপুৰুষ মাধৱদেৱৰ নিৰ্ভাৱ তিথি আৰু এই নিৰ্ভাৱ তিথি উপলক্ষে সমগ্ৰ ৰাজ্যৰ লগতে মাজুলীৰ সত্ৰ নামঘৰসমূহতো উখল মাখল পৰিৱেশ হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে প্ৰতিখন সত্ৰ প্ৰতিটো নামঘৰ। আৰু মই বৰ্তমান সময়ত এক উপস্থিত আছোঁ এক বিশেষ নামঘৰ য'ত জনগোষ্ঠী মিচিং জনগোষ্ঠীয় মহিলাসকলে দিহানাম পৰিৱেশন কৰিছে, যি দিহানাম মিচিং ভাষালৈ ৰূপান্তৰিত কৰি দিহানাম পৰিৱেশন কৰা হৈছে। মাধৱদেৱৰ তিথি প্ৰত্যেক বছৰে এনেদৰে এই উজনি বৰপমুৱাৰ নামঘৰত প্ৰত্যেক বছৰে এনেদৰে উদযাপন কৰি অহা হৈছে। আৰু মই প্ৰথমে এই নামৰ মাজলৈ লৈ গৈছোঁ। নিশ্চিতভাৱে এনেদৰে প্ৰত্যেক বছৰে এনেদৰে মাধৱদেৱৰ তিথি উদযাপন কৰি আহিছে এইসকল লোকে। আৰু মই মন্তব্য ল'ম, আপোনালোকে আজি দিনযোৰা কাৰ্যসূচীৰে মাধৱদেৱৰ তিৰুভাৱ তিথি উদযাপন কৰিছে। আমি সদায় প্ৰতিদিনে আমি মাধৱদেৱৰ কাৰণে ৰিহাৰ্চেল কৰোঁ বা শিকোঁ আইসকলক মাতি পেলাই, আৰু সৰু সৰু ল'ৰা ছোৱালীকো মাতি পেলাই আমি নৃত্য নাটিকা শিকাওঁ। আৰু আজি মাধৱদেৱৰ কাৰণে আমি এইটো উৎসৱটো কৰি আছোঁ আৰু ৰাতিপুৱাৰ পৰা। আৰু অসমীয়া ভাষাৰ এই দিহানাম মিচিং ভাষালৈ ৰূপান্তৰিত কৰি আপোনালোকে পৰিৱেশন কৰিছে, কিমান দিনৰ পৰা এইখিনি এনেদৰে ৰূপান্তৰিত কৰি আমি কিবা দিহানামটো এবছৰ আগৰ পৰাই আমি এইটো মিচিঙৰ অনুবাদ কৰি পেলাই আমি এইটো শিকি আছোঁ, আইসকলক মই শিকাই আছোঁ আমি, আৰু সকলোৱে পৰিৱেশন কৰি আছে। আৰু এনেদৰে আচলতে মাজুলীৰ বিভিন্ন সত্ৰ তথা নামঘৰৰ লগতে বৰ্তমান সময়ত মাধৱদেৱৰ তিথি এই উজনি বৰপমুৱাৰ যি নামঘৰ তাত উদযাপন কৰা হৈছে। বিভিন্নজন ব্যক্তি আছে, মই মন্তব্য গ্ৰহণ কৰিম। গুৰুদুজনাৰ তিথি প্ৰত্যেক বছৰে ইয়াত উদযাপন কৰা হয় অতি সুন্দৰভাৱে, খুবেই সুন্দৰ। আৰু আমি প্ৰতি বছৰে আমি গুৰুজনাৰ তিথি আমি উলহ মালহেৰে আমি উদযাপন কৰোঁ। আৰু লগতে আমাৰ প্ৰথমে আমি ৰাতিপুৱাৰ পৰা আমাৰ গধূলিলৈকে উলহ মালহেৰে আমি উদযাপন কৰোঁ। আৰু লগতে আমি ৰাতিপুৱা প্ৰথমতে আমি নাম প্ৰসংগ হয়, তাৰ লগতে আমাৰ ভকত বা আইগৰাকীসকলৰ লগত আমাৰ দিহানাম আৰু বৰগীত আৰু লোকগীত সেইবোৰ আমাৰ চব মাতৃ আমাৰ মিচিং ভাষাত হয়। মিচিং ভাষাত হৈও আমি মাতৃভাষাত আমি গাওঁ, খুবেই ভাল লাগে। আৰু আইসকলেও আমাক বহুত সহায় কৰে আৰু আমাৰ ভকত বৈষ্ণৱসকলেও আমাৰ খুবেই আগ্ৰহ। আৰু এই অনুষ্ঠানখিনি আমি সেইবোৰ অনুষ্ঠান বা গুৰুজনাৰ অনুষ্ঠানবোৰ আমি খুবেই উলহ মালহেৰে আমি উদযাপন কৰোঁ প্ৰতি বছৰে। ধন্যবাদ জনাইছোঁ। আৰু এনেদৰেই বৰ্তমান সময়ত মাধৱদেৱৰ তিথি সমগ্ৰ ৰাজ্যৰ লগতে মাজুলীতো উদযাপন কৰা হৈছে। আৰু ইয়াৰ লগতে এটা কথা ক'ব লাগিব যে গুৰুদুজনাই যি বৰ অসমক একতাৰ এনাজৰিৰে বান্ধিব বিচাৰিছিল সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি, সেয়া যেন এই নামঘৰত প্ৰতিফলিত হৈছে। বৰ্তমান সময়ত বৰগীতকে ধৰি দিহানাম অসন্তৰিত কৰি তেওঁলোকে মিচিং ভাষাত পৰিৱেশন কৰিছে। আজি দিনযোৰা কাৰ্যসূচীৰে মাধৱদেৱৰ তিথি উদযাপন কৰা হৈছে উজনি বৰপমুৱাৰ নামঘৰত।